মাজুলীত অবর্ণনীয় পরিস্থিতি। প্রতিটো পারঘাততে যাত্রীর লানি নিছিগা ভিড়, পুৱতি নিশাৰ পৰা অপেক্ষা কৰিছে যাত্ৰীয়ে। শতাধিক নৌকলিল নিমাতীঘাটৰ শোকাবহ নাও দুৰ্ঘটনাৰ। যোৱা 10 ছেপ্টেম্বৰৰ পৰা পুনৰ নিমাতী মাজুলীৰ নাও চলাচল আৰম্ভ হৈছিল যদিও চলাচলৰ প্ৰথম দিনাৰ পৰাই পাৰঘাটত যাত্ৰীয়ে যমৰ চেতনা ভুগিছে। সুচল হোৱা নাই যাত্ৰীৰ পাৰা পাৰ ব্যৱস্থা। ফেৰীৰ বাবে অপেক্ষা কৰি কৰি অসহায় যাত্ৰী। মাজুলীৰ অফলা ঘাটত এইদৰে যাত্ৰীৰ লানি নিছিগা ভিৰ। কেৱল অফলা মুখতেই নহয়, কমলাবাৰীৰ ঘাটতো ঠিক একেই পৰিৱেশ। এখনকৈ ফেৰীৰ বিপৰীতে হাজাৰ হাজাৰ যাত্ৰী। 8টা বজাত ফেৰী, আমি 230টা মানুহ পঠিয়ালোঁ, 60খন বাইক আৰু 6খন গাড়ী পঠাইছে। এতিয়া 11টা বজাত টিকট দি থকা হৈছে। আজি কিমান ফেৰী যাব? তিনিখন যাব। 8টা বজাত এখন যাব, 4:30 বজাত এখন যাব, 3টাত এখন যাব। ফেৰী সেৱা সমাধানৰ দাবীৰে মাজুলীৰ প্ৰতিবাদ। শীঘ্ৰে যাতায়াত সুচল কৰাৰ দাবী। নিমাতীৰ যি শোকাবহ ফেৰী দুৰ্ঘটনা, তাৰ পিছতো যে মাজুলীৰ ৰাইজৰ যাতায়াত কোনো ধৰণৰ সুচল নহ'ল, তাৰ কাৰণে আজি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আৰু এই প্ৰতিবাদস্থলীৰ পৰা অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক আমি সকীয়াই দিব খুজিছোঁ যে মাজুলীৰ 2 লক্ষ জনসাধাৰণৰ স্বাৰ্থত কেৱল মাত্ৰ 3খন জাহাজ ব্যৱহাৰ কৰিলে নহ'ব, যে আৰু অত্যাধিক জাহাজ ইয়ালৈ আনিব লাগে আৰু মাজুলীৰ ৰাইজৰ যাতায়াত সুচল কৰিব লাগে। হাজাৰ হাজাৰ যাত্ৰীৰ বিপৰীতে জল পৰিবহণ বিভাগে চলাইছে 2খন ৰোপেক্স 1খন জাহাজ, যাৰ বাবে প্ৰখৰদকো নেওচি পোৱাৰ পৰা সন্ধিয়ালৈকে এনেদৰে নৈৰ পাৰতে অপেক্ষা কৰিবলগীয়া হৈছে একাংশ ৰোগী, যাত্ৰী তথা ছাত্ৰ ছাত্ৰীয়ে। মাজুলীৰ পৰা সঞ্জিত অভয়পুৰীয়াৰ ৰিপৰ্ট, নিউজ টাইম অসম।